নমস্কাৰ বন্ধুসকল আজি আচলতে ঘৰৰ মৌ কাপোৰ কাটিবলৈ লৈছোঁ আমাৰ দাদাজন আহি পালেহি মৌ কাটিব লাগিব তেওঁ সা সৰঞ্জাম যিখিনি ড্ৰেছ পাতি পিন্ধি লৈছে মহ কাটিবৰ কাৰণে ব'লকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু দেখা পাইছে তেখেতে মহ কাটিবলৈ যা যোগাৰ কৰিছে ইতিমধ্যে মৌ বাছত গৈছে তেওঁ দেখাই আছোঁ আপোনালোকক ইয়াত দেখিছে তেখেতে ধোঁৱা জ্বলাই লৈছে মৌ কাটিবৰ কাৰণে ধোৱা নজ্বলালে কি হয় আচলতে মৌবিলাক খুব গাৰ তাত আহে আৰু তেওঁলোকে তেওঁ আচলতে চাফা কৰি লৈছে ঠিক আছে ধুনীয়াকৈ মুখাখন পিন্ধি লৈছে হাত সুজা কিনি লৈছে চাফা কৰি লৈছে দেখিছে এয়া মৌ মাখিবিলাক মৌ মাখিবিলাক যথেষ্ট বেছি হৈছে আৰু সৰু সৰু আচলতে পোৱালি ওলাইছে ঠিক আছেনে প্ৰথমতে চাফা কৰি লৈছে আৰু ইতিমধ্যে ময়ো ড্ৰেছযোৰ পিন্ধি ল'লোঁ ওচৰৰ পৰা চাবৰ কাৰণে আচলতে যদি ডেজযযোৰ নিপিন্ধে আচলতে মুখাখন তেতিয়াহ'লে মৌবিলাকে বহুত ডিষ্টাৰ্ব দিয়ে আৰু হয়তো আপোনাক কামুৰিবও পাৰে গতিকে আপোনাৰ কণীৰ যিখন ফ্ৰেম হয় ফ্ৰেমটো জ্বলাই লোৱা হৈছে মৌ মাখি আছে সৰু ডাঙৰ সকলো মিলি এইকেইদিন কি হৈছে মানে যেতিয়া গছ গছবিলাক বেছিকৈ ফুলি আছেতো ধৰক ফুলো ফুলে লাই ফুল তেনেকৈ সেয়া

এনেকৈ আপোনাৰ পাবি নহয় আচলতে দেখাই আছোঁ আৰু বন্ধুসকল দেখিছে আপোনাৰ এক কেজি মৌ ওলালে আজি এক লিটাৰ হয় আচলতে এক কেজি বুলি কোৱা হয় আপোনাৰ মৌ মৌত কোৱা হয় শনী যিটো হয় ন তাক কেজি হিচাপে যোৱা হয় এয়া দেখা পাইছে আমাৰ দেউতাই আচলতে মৌজুত বিকিবৰ কাৰণে বিকাও হ'ব লগতে ঘৰতো খোৱা হ'ব দেউতাই পৰা ৰেডি কৰি ৰাখিছে দেখিছে বটলত ভৰাই বিকিবৰ কাৰণে ঘৰত খাবৰ কাৰণে যদি আপোনালোকে বিচাৰিছে ম'হ জোলটো অৰ্ডাৰ কৰিব পাৰিব ল'বও পাৰিব পিয়'ৰ ম'হ হয় ঘৰত ঘৰত বনোৱা ম'হ বিশুদ্ধ ম'হ হয় আপোনালোকে বজাৰত কিনাতকৈ এনেকৈ মৌ বিশুদ্ধ খাওক ঠিক আছে দুটকা বা তিনি টকা দাম বেছি হ'ব পাৰে কিন্তু বিশুদ্ধ ম'হে খাব ধুনীয়াকৈ ৰেডি কৰি থে আমাৰ দেউতাই ৰেডি কৰি কৰি দেখিছেনে বাৰু পুকিং কৰি আছে যদি আপোনালোকক লাগে তেতিয়া মোক কণ্টেক্ট কৰিব আৰু মহ জোলৰ যোনটো বটল হয় লৈ যাব পাৰিব